Welcome back to my channel. As a video to thumbnail to the Kinisago Basic Bonavaloso, as you bonavaloso, ghrte bonuwa, Hohoj vabe bonuwa, puska, kenekoi bonao, kidore bonao, apnaloko kote khabo try korim video to agole sai jao. প্রথমতে দুটা আলু কাটি ললো আলু দুটা ধুনিয়াকে সাফা করিলো তার পিছতে রেডিমেড ফুসকা কিনি আনিলো আর এই ফুসকা কিনি আমি রেডি কৰিছো বনাবলৈ পেনত দুটা আলু জখত পানি দি ললো আর গেসটো জলাই সাসপেন্ড বহালো তার পিছতে পানি কিনি অকণমান গরম হবলৈ দিলো গরম হবলৈ দিয়া পিছত আপোনালোকে দেখিছে পানি কিনি গরম হবলৈ গেসৰ ওপৰত দি থোৱা হৈছে That was a timing cut it to a lukini that I did. Low আৰু ইয়া হৈছে আমি টেটেলি এটা বাটিত উলিয়াই ললো আপোনালোকে যিমান পৰিমাণৰ টেঙা খায় হিমান পৰিমাণৰ হে টেটেলি উলিয়াব আৰু এখন কেৰাহিত অলপ ৰিফাইন দিলো তাৰ পিছত ৰেডিমেড জিকনি ফুসকা নিট হৈছিল ফুসকাখিনি এটা এটা কৈ দিলো চাই যাওক গলে ভিডিওটো আপোনালোকে যদি বিহে অসুবিধা নহয় তেতিয়ালে পাৰিলে ঘৰতো বনাই লব পাৰে আৰু তাৰ কাৰণে লাগিব ময়দা নহলে আটা ৰুটিৰ শেপত বনাই লৈ হৰু হৰুকে কাটিলে হ'ব
আৰু এখিনি সিজাই থোৱা আলু ৰেডি হৈ গ'ল পিটিকাৰ কাৰণে আৰু তাৰ বাবে তাৰ জোখত অকণমান নিমখ দিয়া হ'ল আৰু তাৰপিছতে অকণমান গুড়ি মছলা ইয়াতে দিয়া হ'ল গুড়ি মছলাখিনি দিয়াৰ পিছতে ইয়াত যিহেতু ৰঙা জলকীয়া দিয়া হৈছে যদি পাৰে তাত অকণমান ৰেড চিলি ব্যৱহাৰ কৰিব পাৰে ৰেড চিলি ব্যৱহাৰ কৰাৰ পিছতে আপোনালোকে সকলোখিনি মিশ্ৰণ কৰি আপোনালোকে খাবৰ কাৰণে ৰেডি কৰিব পাৰে আৰু এয়া হৈছে তেতেলী পানীখিনি ৰেডিয়ে হৈছে আৰু অকণমান সোৱাদটো ভাল হ'বৰ কাৰণে তাতে নিমখ মছলা ইত্যাদিবোৰ আপোনালোকে যোগ কৰিব পাৰে আৰু এইফালে আমাৰ খাব পৰাকৈ ফুচকা ৰেডি এখন টেবুলত ধুনীয়াকৈ ৰখা হৈছে আলু পিটিকা অৰ্থাৎ আলুখিনি পিটিকা বনোৱা হোৱা নাই আলু পিঁয়াজ যিখিনি মিশ্ৰণ তাত ব্যৱহাৰ কৰিম সেইখিনি এখন প্লেটত ফুচকা আৰু এটা বাটিত তেতেলী পানী ভিডিঅ'টো চাই কমেণ্টত জনাবলৈ নাপাহৰিব কেনেকুৱা হ'ল দেই